বৰষুণত তিতি ভাল পোৱা ল'ৰাটো। বৰষুণৰ দিনবোৰ আহিলেই আনন্দত ক'ব নোৱাৰা হয় তেওঁ। হৃদয়ৰ কবিতাবোৰে প্ৰাণ পাই উঠে, কবিতাৰ পৰা গান হয়। বৰষুণত তিতি তিতি তেওঁ অনুভৱ কৰে প্ৰেমৰ অপৰিসীম আৰু অম্লান সৌন্দৰ্য। মই সুধিলোঁ, কিয় ভাল পোৱা ৰাগ মেঘমল্লাৰ? তেওঁ ক'লে, মই সেউজীয়া হ'ব খোজোঁ। মই ক'লোঁ, তুমি প্ৰেমিক নেকি? তেওঁ ক'লে, মোৰ বাবেইতো লক্ষ লক্ষ কৃষকৰ দুচকুত সপোনবোৰে সাৰ পাই উঠে। জংকী পানীহঁতৰ বুকুৱে বুকুৱে সিঁচি যায় প্ৰেমৰ কঠীয়া। মই ক'লোঁ, কিয় ইমান মিঠা বৰষুণৰ আলিংগন? তেওঁ ক'লে, মোৰ পিতাইক সুধিবা কিদৰে আকাশত মেঘে লুকা-ভাকু খেলে। মোৰ পিতাইক সুধিবা পথাৰবোৰ কিদৰে সোণোৱালী হয়। পিতাই জানে তাৰ ৰহস্য।